কমল কার্ড মোর এডুকেশনাল ইউটিউব চ্যানেলে তোমালোক স্বাগতম জানাইছো আই হোপ তোমালোকৰ খবৰ ভালেই চাগে যদিও পেন্ডামিক সিচুয়েশন চলি আছে করোনা ফলত তোমালোকে ঘৰতে থাকি পড়া শুনা কৰি থাকিবা ঠিক আছে তো পড়া শুনা কৰি থাকিবৰ কাৰণে তোমালোকে স্ট্রং হৈ থাকিব লাগিব তোমালোকৰ শৰীৰ ভালে থাকিব লাগিব তাৰ কাৰণে খাদ্যবিলাক তোমালোকে ভালদৰে খাই থাকিবা ঠিক আছে তো আজি মই তোমালোকৰ কাৰণে লৈ আহিছো ক্লাস 5ৰ অংক অৰ্থাৎ গণিত ঠিক আছে তো ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে বা ক্লাসটো ষ্টাৰ্ট কৰাৰ আগতে তোমালোকৰ কিছুমান কথা কম তোমালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি লবা সোঁ সাইডে থকা ৰঙা আখৰত লিখা সাবস্ক্রাইব বাটনটো ক্লিক কৰিবা ঠিক আছে তাৰ পিছত কাষতে থকা বেল আইকনটো তোমালোকে প্ৰেছ কৰি লবা যাতে মই ভিডিঅবিলাক আপলোড কৰিলে তোমালোকে আগতে আহি পাবা ঠিক আছে তো লগতে তোমাৰ ফ্ৰেণ্ডবিলাকক তোমাৰ লগৰ বন্ধুবিলাকক যিমান পাৰে শ্বেয়াৰ কৰিবা আৰু কৈ দিবা যে কমল ছাৰে অংক পঢ়াবলৈ লৈছে অনলাইনত সোনকালে সোনকালে অনলাইন ক্লাছটো কৰিবলৈ আৰু অংক কৰি থাকিবলৈ কৈছে বুলি কৈ দিবা ঠিক আছে তো এইটো কথা তোমালোকক প্ৰথম কথা ক'লোঁ তাৰপিছত চোৱা তোমালোকে অনলাইন ক্লাছ কৰোঁতে কেইটামান বস্তু হাতত ল'ব লাগিব ঠিক আছে প্ৰথম কিতাপটো তোমালোকে ল'বা বহীখন ল'বা ঠিক আছে আৰু কলম ল'বাই যিহেতু নোট ডাউন কৰি যাব লাগিব নোট ডাউন মানে গম পাইছানে তোমালোকে লিখি লিখি যাব লাগিব যেতিয়া আমাৰ স্কুল খোলা হ'ব তেতিয়া আমি বহীবোৰ চেক কৰিম ঠিক আছে পাৰিলে তোমালোকে হোৱাটছএপ গ্ৰুপত তোমালোকে চেণ্ড কৰিব পৰা ৰিভিউৰ কাৰণে বা চেক কৰিবৰ কাৰণে অংকবিলাক হৈছেনে নাই ঠিক আছে তো সেইটো কথা হ'ল তো 3 নম্বৰ কথা হৈছে তোমালোকে অংক কৰাৰ আগতে নেওঁতাবিলাক ভালকৈ মুখস্থ কৰিব লাগিব নেওঁতা গম পাইছে তোমালোকৰ 3 ধৰণৰ নেওঁতা আছে যোগ বিয়োগ আৰু পূৰণৰ নেওঁতা ঠিক আছে তোমালোকৰ নিশ্চয় যোগ নেওঁতা আৰু বিয়োগ নেওঁতা আছে বুলি মই আশা কৰিছোঁ যদিও কাৰোবাৰ নাই তেনেহ'লে মুখস্থ কৰি ল'বা যিমান পাৰে সোনকালে যিহেতু এতিয়া তোমালোকৰ হাতত অজস্ৰ সময় আছে ঠিক আছে মোবাইল চাই তোমালোকে সময়বিলাক নষ্ট নকৰিবা পঢ়াৰ সময়ত অনলাইন ক্লাছ কৰাৰ সময়তে তোমালোকে মোবাইলখন চাবা যদি কাৰোবাৰ বেছিকৈ চাব ইচ্ছা আছে কিছুমানৰ হবি থাকে গান শুনা ভিডিঅ' চোৱা নাচা ঠিক আছে অলপ সময় চাবা তাৰপিছত আকৌ তোমালোকে পঢ়াত লাগি যাবা ঠিক আছে তাৰপিছত তোমালোকে নেওঁতাখন মুখস্থ কৰি ল'বা মেইন হৈছে পূৰণ নেওঁতা পূৰণ নেওঁতাটো জানাই তোমালোকে সকলো অংকতে লাগিব আমাক ভৱিষ্যতে আমি 6, 7, 8, 9, 10 যিমানলৈকে পঢ়ি নাযাওঁ নেওঁতা লাগিবই পূৰণৰ আকৌ 3টা নেওঁতা আছে সৰু নেওঁতা মাজু নেওঁতা আৰু বৰ নেওঁতা প্ৰত্যেকৰে সৰু নেওঁতাটো মুখস্থ আছে চাগে তো তথাপিও তোমালোকক আকৌ এবাৰ মুখস্থ কৰিব কৈছোঁ পঢ়ি ল'বা ভালকৈ আৰু মাজু নেওঁতা লগতে বৰ নেওঁতা এই দুখনো তোমালোকে মুখস্থ কৰিবা আৰু এটা কাম কৰিবা তোমালোকে ডেছক্ৰিপশ্যনত চৰি কমেণ্টত তোমালোকে লিখিব পৰা কাৰ কাৰ কিমান মুখস্থ হৈছে যদি কমেণ্টত লিখিব নোৱাৰা তেনেহ'লে তোমালোকে হোৱাটছএপ গ্ৰুপত মেছেজ কৰিবা যে কাৰ কাৰ কিমান নেওঁতা মুখস্থ হৈছে মোক কালিয়ে তোমালোকে জনাবা ঠিক আছে তাৰপিছত তোমালোকে তাৰপিছত তোমালোকে নেওঁতা মুখস্থ কৰাৰ পিছত তোমালোকৰ কাম আহিল কিতাপৰ বস্তুবিলাক শিকা ঠিক আছে তো কিতাপৰ বস্তু আমি আজি বেছি নপঢ়োঁ তোমালোকক জাষ্ট ইণ্ট্ৰডিউচ কৰি দিম আৰম্ভণিটো তোমালোকক কৈ দিম যে আমি কেনেকৈ পঢ়িম আজি অলপ প্লেনটো কৰি লওঁ ঠিক আছে আৰু সেইটো আমি বনাই লওঁ যে কেনেকৈ পঢ়িলে আমাৰ সেই লকডাউনৰ সময়ত ঠিক আছে আমি অনলাইন ক্লাছ কৰি কেনেকৈ উপকৃত হ'ব পাৰোঁ তো চোৱা তোমালোকে তোমালোকক আকৌ কৈছোঁ নেওঁতাটো মুখস্থ কৰিবাই তাৰপিছত মোক কমেণ্টত লিখিবা নহ'লে হোৱাটছএপ গ্ৰুপত কৈ দিবা তোমালোকৰ কিমান নেওঁতা মুখস্থ হৈছে আৰু যিমান পাৰে তোমালোকে সোনকালে সোনকালে নেওঁতা মুখস্থ কৰিবা তো এইখিনি তোমালোকক ক'লোঁ তোমালোকে কোনো সময় নষ্ট নকৰাকৈ তোমালোকে এক্টিভলি ঠিক আছে তোমালোকে কামবিলাক কৰি যাবা তো আজি তোমালোকক গণিতৰ প্ৰথম চেপ্টাৰটোৰ বিষয়ে তোমালোকক আজি অলপ কওঁ বেছি দীঘলীয়া নকৰোঁ এই ভিডিঅ'টো তো কালিৰ পৰা আমি ভালকৈ ক্লাছটো কৰিম
ঠিক আছে তো প্রথম তোমালকে কিতাবখন খুলি সেবা তো প্রথম কি আছে তোমালকৰ সংখ্যা আৰু প্ৰক্ৰিয়া ঠিক আছে কি আছে সংখ্যা আৰু প্ৰক্ৰিয়া তোমালকে কিতাবখন উলিয়াই লবা আৰু লগতে চাই যাবা সংখ্যা মানে কি প্ৰক্ৰিয়া মানে কি ঠিক আছে বা আমি সংখ্যা কাক বুলি কও সংখ্যা কিয় লাগে সংখ্যা কোড ব্যৱহাৰ কৰা হয় আজি গুটে বিলা মই ধুনিয়াকে তোমালোক বুজাবলৈ চেষ্টা কৰিম তোমালোকে সংখ্যা বুলিও শুনিছা অংক বুলিও শুনিছা ঠিক আছে সাপোজ এক দুই বা আমি চৈধ্য ললো পোন্ধৰ ললো এইবিলাক সংখ্যা হয়নে অংক হয় তোমালোকে মোক কমেন্ট কৰিবা ঠিক আছে তাৰপিছত আহিল প্ৰক্ৰিয়া তো প্ৰক্ৰিয়াটো তোমালোকে ব্যৱহাৰৰ কথালৈকে কওঁ যে সংখ্যাবিলাক আমি কি কি কামত ব্যৱহাৰ কৰোঁ বা সংখ্যাই কি কৰে ঠিক আছে তোমালোকে কাম এটা কৰিবা সংখ্যা কাক বোলে আৰু অংক মানে কি এই বিষয়ে তোমালোকে মোক লিখি হোৱাটছএপত দিবা ঠিক আছে মই তোমালোকৰ বহীটো চাই দিম বা তোমালোকৰ লিখাটো চাই দিম হৈছেনে নাই সকলোৱে দিবলৈ চেষ্টা কৰিবা ঠিক আছে তো চাওঁ আমি কি পালোঁ সংখ্যা আৰু প্ৰক্ৰিয়া তোমালোকক দুটা কাম দিলোঁ এতিয়ালৈকে প্ৰথম কামটো আকৌ সোঁৱৰাই দিছোঁ চাওঁ প্ৰথম কামটো হৈছে তোমালোকৰ নেওতা মুখস্থ কৰা দুই নম্বৰ কামটো হৈছে আজি কি কৰিব লাগে সংখ্যা মানে কি আৰু অংক মানে কি এই বিষয়ে তোমালোকে মোক জনাব লাগিল হোৱাটছএপত কালিয়ে লাগিব ঠিক আছে প্ৰত্যেকেই লিখিবলৈ যত্ন কৰিবা আৰু যিমান পাৰে ফ্ৰেণ্ডক তোমালোকে কৈ দিবা যে ছাৰে অনলাইন ক্লাছ কৰিছে বোলো আকৌ তোমালোকক সোঁৱৰাই দিছোঁ আৰু নাম্বাৰবিলাক সোনকালে সোনকালে দিবলৈ ক'বা নহ'লে পিছ পৰি থাকিব ঠিক আছে আৰু কোনেও নোচোৱাকৈ নাথাকিবা ঠিক আছে ভিডিঅ'বিলাক সম্পূৰ্ণকৈ চাবা তেতিয়াহে বুজিবলৈ তোমালোকৰ সুবিধা হ'ব ঠিক আছে তো সংখ্যাৰ ব্যৱহাৰ বা সংখ্যা আমাক কিয় লাগে ঠিক আছে তো আগৰ দিনত তোমালোকক সৰু উদাহৰণ দিছোঁ চাওঁ আগৰ দিনত কি হৈছিল মানুহে পঢ়িব নাজানিছিল বা আগৰ দিনত এনেকৈ সমাজ নাছিল ঠিক আছে ঘৰ দুৱাৰ নাছিল তো সিহঁতে সংখ্যা ব্যৱহাৰ কৰিছিলেনে তোমালোকে কমেণ্ট কৰিবা যদি কৰিছিলে কৰিছিলে বুলি ক'বা আৰু যদি কৰা নাই নাই কৰা বুলি ক'বা ঠিক আছে তো সংখ্যা আমাক সেইকাৰণে লাগে যিহেতু যিকোনো বস্তুক আমি তুলনা কৰিবৰ কাৰণে সহজ হয় সংখ্যাৰ প্ৰক্ৰিয়াৰে ঠিক আছে চাপ'জ এতিয়া আমি যদি কওঁ এটা গৰু দুটা গৰু ঠিক আছে বা তিনিটা ছাগলী পাঁচটা মাৰ্বল ঠিক আছে এইটো কথাটো কোৱাৰ লগে লগে আমি কিবা এটা আইডিয়া বা মনলৈ আহি যায় যদি কওঁ মই কেইটামান মাৰ্বল আছে বুলি ঠিক আছে তেনেহ'লে তোমালোকে ক'ব পাৰিবানে সঠিককৈ কিমানটা মাৰ্বল আছে বা কিমানটা মোৰ ছাগলী আছে বা কিমানটা গৰু আছে ঠিক আছে তো এই কথাটো তোমালোকে মনত ৰাখা এই যে আমি শুদ্ধকৈ নিখুঁতভাৱে জানিবৰ কাৰণে সংখ্যাই ব্যৱহাৰ কৰা হয় যিকোনো বিষয়তে নহওক বা যিকোনো কামেই নকৰোঁ আমি চবতে আমাৰ সংখ্যাৰ ব্যৱহাৰ হয় তোমালোকক এইখিনি ক'লোঁ তো আজি বেছি আমি দীঘলীয়া নকৰোঁ তোমালোকক সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে মই চুটিকৈ ক'লোঁ নেক্সট ভিডিঅ'টোত তোমালোকক ধুনীয়াকৈ মই অংকৰ ব্যৱহাৰ অংকৰ প্ৰণালী প্ৰক্ৰিয়া ঠিক আছে সকলোবিলাক বুজাম তোমালোকক আজি আৰম্ভণিটো কৈ দিলোঁ অৱশেষত তোমালোকক কথা এটা কওঁ তোমালোকে ভিডিঅ'বোৰ চাই থাকিবা ভিডিঅ'বোৰ নোচোৱাকৈ নাথাকিবা আৰু যদি কিবা অসুবিধা থাকে বা কিবা তোমালোকৰ সুধিব লগা থাকে তোমালোকে কমেণ্ট কৰি জনাব পাৰিবা বা তোমালোকে হোৱাটছএপ গ্ৰুপত গৈ মোক সুধিব পাৰিবা ঠিক আছে যিকোনো অসুবিধাই নহওক যিকোনো অংকই নহওক ঠিক আছে তোমালোকৰ কিবা যদি ডাউট থাকে কিবা সুধিব লগা থাকে তেনেহ'লে তোমালোকে ফ্ৰীলি খুলি তোমালোকে সুধিব পাৰিবা ঠিক আছে এইখিনিয়ে তোমালোকক ক'লোঁ থেংক ইউ বাই বাই